সুপ্রভাত, মই প্রিয়াঙ্কু বরলে আকৌ সকলোকে স্বাগতম জানাইছো মোৰ ইউটিউব চ্যানেল ব্রহ্মা মিউজিক এন্ড এন্টারটেইনমেন্টলে। যোৱাকালি ব্লগ আজাৰা শ্ব জুবিন গার্গ লাইভ 2024 বিহু সিজনের প্রথম ব্লগ আসে, সকলে উপভোগ করেছে সাকে। আর যদি কোনো কোনো চা নাই, গো থ্রু দ্য লিঙ্ক চাব পাৰিব, আমার ইউটিউব চ্যানেল এভেলেবল আছে। আজি আমার শো আছে হাজু, সো আজির কারণেও মই ব্লগ বনাম, সাউন্ড চেক দেখাম, শোর গোটেই যিমানখিনি পাৰো গ্লিমছ দেখাবলৈ চেষ্টা কৰিম। আৰু তাৰ মাজত কথা এটা ক'ব বিচাৰিছোঁ, বহুতে লিখি আছে যে মৃদুল দাক ক'ত, মৃদুল দাক মৃদুল আমাৰ লগত এবাৰ ট্ৰেভেল নকৰে, মৃদুলক বেলেগ গাড়ী মানে বেলেগলৈ পঠোৱা হৈছে। সো আমাৰ লগত যাব সমীৰ, আৰু যিমানখিনি পাৰো যদি মৃদুলক লগ পাওঁ মই তাক আমাৰ ব্লগত দেখাবলৈ চেষ্টা কৰিম। সো তাৰ কাৰণে দায় দুখ নধৰিব, আৰু আহক একেলগে উপভোগ কৰোঁ আজি এই ব্লগটো। মোক বহুতে লিখে যে বিহু কেইদিন আহিলে এতিয়া আপোনালোকৰ এক্সাৰচাইজ মিছ হ'ব। মই কিন্তু আজি 5 বছৰ কেতিয়া মোৰ ৱৰ্কআউটছ মিছ কৰাই নাই। মই য'তে ত'তে এক্সাৰচাইজ কৰিব পাৰোঁ, মই ঘৰত কৰোঁ, মই হোটেল ৰুমত কৰোঁ, ফুৰিব গ'লে ক'ৰবাত য'তে থাকোঁ তাতে এক্সাৰচাইজ কৰোঁ। এতিয়া আজি মোৰ ফ্ৰী হেণ্ড কৰিছোঁ আৰু অলপ মোৰ বেলকনি ৱৰ্কআউটছ কৰিছোঁ, জাষ্ট টু কিপ দ্য বডি পাম্পড আপ। আকৌ এতিয়া লাঞ্চ কৰি পেলাই, চৰি মোৰ কাৰণে ডিনাৰ হওক, মই 4:30 ডিনাৰ কৰি ল'ম, তাৰপিছত ডাইৰেক্ট শ্ব'লৈ ওলাই যাম। আহক উপভোগ কৰোঁ আজি শ্ব'খন একেলগে। 5টা বাজিছে, মোৰ ডিনাৰ কৰোঁ, বিট ৰুটি আৰু চিকেন ৰেডি হৈ গ'লো। এতিয়া যাওঁ শ্ব'লৈ, ঋষভ আহি আছে মোক পিক আপ কৰিবলৈ, লেটছ গ'
Thank you.
Thank you.
ব্লগটো ইয়াতে সামৰিছোঁ। অহা কাইলৈ আকৌ নতুন ব্লগ লৈ আহিম, নতুন শ্ব'। কাইলৈ বঙাইগাঁও গৈ আছোঁ, চ' চি ইউ টুমৰো। আজিলৈ বিদায় লৈছোঁ, কমেণ্টছত লিখিব কেনেকুৱা পালে, আৰু সুপ্ৰভাত বুলিয়ে ক'ব লাগিব, ৰাতিপুৱা হ'লে।